নমস্কার, আপুনি চাইছে ঈশান নিউজ আৰু এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। সত্যৰঞ্জন বৰাৰ বিৰুদ্ধে এটাৰ পাছত আন এটা গোচৰ। এইবাৰ গোচৰ তৰিলে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ দেৱস্থান আঞ্চলিক সমিতিয়ে। আমি জনাই আছো আপোনালোকক এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ, সত্যৰঞ্জন বৰাৰ বিৰুদ্ধে এটাৰ পাছত আন এটা গোচৰ ৰুজু কৰা হৈছে। বিপদত পৰিব পাৰে সত্যৰঞ্জন বৰা। এইবাৰ সত্যৰঞ্জন বৰাৰ বিৰুদ্ধে গোচৰ তৰিলে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ দেৱস্থান আঞ্চলিক সমিতিয়ে। সমিতিৰ সভাপতি মুজাক্কিৰে ৰুজু কৰিছে গোচৰ সত্যৰঞ্জন বৰাৰ বিৰুদ্ধে। খিলঞ্জীয়া ছাত্ৰ সন্থাৰ পিছত এইবাৰ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ দেৱস্থান আঞ্চলিক সমিতিৰ গোচৰ। দেৱস্থান আৰক্ষী চকীত গোচৰ ৰুজু কৰা হৈছে সত্যৰঞ্জন বৰাৰ বিৰুদ্ধে। আমি জনাই আছোঁ আপোনালোকক এই মুহূৰ্তত খবৰ। এই বিশেষ এজাহাৰ কপিটো আমি আপোনালোকক দেখুৱাইছোঁ, এজাহাৰ পত্ৰখন। আৰু এইখন এজাহাৰ পত্ৰ দেৱস্থান আঞ্চলিক সমিতি, কৃষক মুক্তি সংগ্ৰাম সমিতি, তেখেতলোকে দাখিল কৰিছে সত্যৰঞ্জন বৰাৰ বিৰুদ্ধে। আৰু ইয়াৰ পূৰ্বে কালি সত্যৰঞ্জন বৰাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছিল সদৌ অসম খিলঞ্জীয়া ছাত্ৰ সন্থাই। আৰু এইবাৰ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ দেৱস্থান আঞ্চলিক সমিতিয়ে দাখিল কৰিছে, আৰু সমিতিৰ হৈ সভাপতি মুজাক্কিৰে দাখিল কৰিছে এজাহাৰ। এটাৰ পিছত আন এটা গোচৰ ৰুজু কৰা হৈছে এতিয়া সত্যৰঞ্জন বৰাৰ বিৰুদ্ধে। সত্যৰঞ্জন বৰা বিপদত পৰিব নেকি, এই সন্দৰ্ভত এতিয়া প্ৰশ্ন উত্থাপন হৈছে। বিপদত পৰিব পাৰে সত্যৰঞ্জন বৰা। সত্যৰঞ্জন বৰা ইতিমধ্যে এটাৰ পিছত আন এটা গোচৰ ৰুজু কৰিছে সত্যৰঞ্জন বৰাৰ বিৰুদ্ধে। এবাৰ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ দেৱস্থান আঞ্চলিক সমিতিয়ে গোচৰ ৰুজু কৰিছে, আৰু তেওঁলোকে গোচৰ ৰুজু কৰিছে দেৱস্থান আৰক্ষী চকীত। খিলঞ্জীয়া ছাত্ৰ সন্থাৰ পাছত এইবাৰ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ গোচৰ, দেৱস্থান আৰক্ষী চকীত গোচৰ ৰুজু কৰিছে সত্যৰঞ্জন বৰাৰ বিৰুদ্ধে। ইয়াৰ পূৰ্বেও বিভিন্ন দল সংগঠনে গোচৰ ৰুজু কৰিছে। কিছুদিন পূৰ্বে সত্যৰঞ্জন বৰাই নিজ মুখে স্বীকাৰ কৰিছিল যে তেওঁৰ ওপৰত 110টাতকৈ অধিক গোচৰ ৰুজু হৈ আছে। কিন্তু তেওঁ উল্লেখ কৰিছিল যে তেওঁক যদি গ্ৰেপ্তাৰ কৰিবলৈ লাগে তেনেহ'লে আজান দিয়া সকলো ব্যক্তিক গ্ৰেপ্তাৰ কৰিব লাগিব বুলি এক মন্তব্য কৰিছিল। আৰু এইবাৰ সত্যৰঞ্জন বৰাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে, আৰু সত্যৰঞ্জন বৰাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ দেৱস্থান আঞ্চলিক সমিতিৰ সভাপতিয়ে। আৰু সভাপতি মুজাক্কিৰে দাখিল কৰিছে এজাহাৰ। লংকাৰ লস্কৰ পথাৰ কাণ্ডক লৈ এই এজাহাৰ দাখিল কৰা বুলি জানিব পৰা গৈছে। আৰু লস্কৰ পথাৰত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল সত্যৰঞ্জন বৰাক কেন্দ্ৰ কৰি। একাংশই সত্যৰঞ্জন বৰাক প্ৰহাৰ কৰাৰো অভিযোগ আছে, আৰু তেওঁলোকৰ অভিযোগ এটাই যে সত্যৰঞ্জন বৰাই নামাজৰ সময়ত ভিডিঅ' ফুটেজ সংগ্ৰহ কৰা বুলি তেওঁলোকে উল্লেখ কৰিছে। কিন্তু সত্যৰঞ্জন বৰাই এই কথা অস্বীকাৰ কৰিছিল। কিন্তু এইবাৰ সত্যৰঞ্জন বৰাৰ বিৰুদ্ধে কালি দাখিল কৰিছিল সদৌ অসম খিলঞ্জীয়া ছাত্ৰ সন্থাই এজাহাৰ, আৰু আজি এজাহাৰ দাখিল কৰিছে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ দেৱস্থান আঞ্চলিক সমিতিয়ে। আৰু দেৱস্থান আঞ্চলিক সমিতিয়ে দাখিল কৰিছে এজাহাৰ। এটাৰ পিছত আন এটা ধাৰাবাহিক গোচৰ ৰুজু কৰা হৈছে সত্যৰঞ্জন বৰাৰ বিৰুদ্ধে। সত্যৰঞ্জন বৰা এতিয়া বিপদত পৰিব নেকি, তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে। এটাৰ পাছত আন এটা গোচৰ সত্যৰঞ্জন বিপদত পৰিব পাৰে, কিয়নো বিভিন্ন দল সংগঠনে এনেধৰণে এজাহাৰ দাখিল কৰিছে। সদৌ অসম খিলঞ্জীয়া ছাত্ৰ সন্থাৰ পাছত এইবাৰ দাখিল কৰিছে এজাহাৰ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ দেৱস্থান আঞ্চলিক সমিতি। আৰু দেৱস্থান আঞ্চলিক সমিতিৰ হৈ সভাপতি মুজাক্কিৰে দাখিল কৰিছে এজাহাৰ, আৰু এজাহাৰ দাখিল কৰিছে সত্যৰঞ্জন বৰাৰ বিৰুদ্ধে। লংকাৰ লস্কৰ পথাৰ কাণ্ডক লৈ দাখিল কৰা হৈছে এই এজাহাৰ। বিপদত পৰিব পাৰে সত্যৰঞ্জন। এটাৰ পিছত আন এটা গোচৰ, এই বিশেষ এজাহাৰ কপিটো আমি আপোনালোকক দেখুৱাইছোঁ, দেৱস্থান আৰক্ষী চকীত দাখিল কৰা হৈছে এই বিশেষ এজাহাৰখন।